Hello and welcome to my YouTube channel. Today we are going to discuss a topic known as function or mapping. আমি ফলন কথা আজি আলোচনা কৰিম যেটো কথা মৰলে আহিলে অলপ ভয় লাগে শংকা হয় যে ফলনটো বৰ টান নেকি বুজি পাম নে নাপাম কিন্তু সঁচা কথা ক'ব গ'লে ফলনটো অতিকৈ সহজ ইয়াৰ কাৰণে প্ৰথম কথাটো হৈছে কি তাৰ সংজ্ঞাটো হোৱাট ইজ দ্য ডেফিনেশ্যন অফ এ ফাংচন সেই বস্তুটো তোমালোকে খুব ধুনীয়াকৈ বুজিবলৈ ট্ৰাই কৰিব লাগিব ডেফিনেশ্যনত কি কৈছে কি হৈছে ডেফিনেশ্যনবোৰত গতিকে আহা আমি প্ৰথমতে সংজ্ঞাৰ কথা আলোচনা কৰোঁ we will discuss definition of a function or mapping তাৰ কাৰণে let x and y be two non-empty sets etu bujhi paise non-empty that is they have elements a function f defined from capital X to y is a rule or a collections of rule which associate to each element of x in capital X they are exactly one element of capital Y ইয়াৰ মিনিং টু হল এটো মই দুটা সেট লৈছো এটো হৈছে ক্যাপিটাল X এটো হৈছে ক্যাপিটাল Y ধৰি ললো small x belongs to capital Y small y belongs to capital Y that is small x that is capital Y হৈছে এতিয়া it is functions under f তো এটা সোয়াসন x or প্রত্যেকটো এলিমেন্ট কি কইছে is a collections of which each element of small x and capital X they are exactly one element of capital Y ta mane yat x or karone y er ami eta koi he value pam and this is written as y is equal to what fx তে এটো বস্তু ক্লিয়ার হবো মই যেতিয়া एग्जांपल দি ক্লিয়ার কৰিলো এতিয়া ইয়াৰ মিনিং টো হৈছে রুল টো হৈছে ফাংশন বুলি কব কেতিয়া যেতিয়া each element of capital X x ত থকা প্ৰত্যেকটো এলিমেন্টৰ কাৰণে y ৰ মই এটা এলিমেন্ট ৰিলেটেড হৈ থাকিব y ৰ এটা কৈহে এলিমেন্ট মই পাম হেতুই হৈছে ফাংশন তে ফাংশনস টো কেনেকে ৰিপ্ৰেজেন্ট কৰে or কেতিয়াবা কিছুমান কিতাপত এনেকৈ লেখে বেসিক্যালি আমি এটো ইউজ কৰি উইল দিস f পহে কেনেকে f is the functions from capital X to capital Y এতিয়া আৰু এটা কথা এই যেটো capital X এই capital X তো কি বুলি কয় ডোমেইন অসমীয়াত কয় আদি ক্ষেত্ৰ এই ক্যাপিটাল Y এই গোটেই সেটটো এটো কয় কোডোমেইন সহক্ষেত্ৰ ইয়াৰ ভিতৰত যিবিলাক এলিমেন্ট থাকিব দা ইমেজ হল এটো কি কবলি কব ইয়াতে যিবিলাক ইমেজ হৈ থাকিব ইমেজৰ সেটটো ইয়াৰ ভিতৰত থকা ইমেজৰ যেটো সেট হেতু কয় ৰেঞ্জ অসমীয়াত কয় পৰিসৰ বুলি কয় বুজি পালা আকৌ এই x টো কি বুলি কয় প্ৰি ইমেজ অফ y কাৰ এই x টো প্ৰি ইমেজ অফ y আৰু y টো ইমেজ অফ x বুলি কয় গতিকে মই ইয়াতে কি বস্তু পালো ডেফিনেশন তো কেনেকুৱা একেবাৰে সহজ ল্যাঙ্গুৱেজত ইন সিম্পল ল্যাঙ্গুৱেজ let us consider two sets capital X and capital Y so x or পৰা y লৈ is a rule associated a function f defined from capital X to Y is a rule or a collections of rule which associate to each element of small x and capital X comma there exactly one element of capital Y monota kipa x or প্ৰত্যেকটো এলিমেন্ট
y মই এটাকো এলিমেন্ট ইনভলভ হৈ থাকিব ৰিলেটেড হৈ থাকিব আৰু এই ক্যাপিটাল x টো ডোমেইন কয় সেট এই ক্যাপিটাল y সেট টো কোডোমেইন বুলি কয় আৰু যিবিলাক সেট অফ ইমেজেস from by the elements of x ইয়াতে যেটো ইমেজ হ'ব হেতু কি বুলি কয় রেঞ্জ বুলি কয় আৰু এই x টো কি বুলি কয় প্ৰি ইমেজ অফ y আৰু এই y টো কি বুলি কয় y is image of x এতিয়া এইখিনিৰ পৰা মই কি কথা পালো এইখিনিৰ পৰা মই এটা টপিক পালো ডোমেইন এটা পালো কোডোমেইন আৰু এটা পালো রেঞ্জ পালো প্ৰি ইমেজ বস তো মই গোটেইখিনি কথা আকৌ এবাৰ মই লিখি দিছো এবোৰ এতিয়া সোৱা এবোৰ যেতিয়া মই एग्जांपल কৰিম তেতিয়া এইবলা কনসেপ্ট এই বস্তুটো মনত ৰাখিলে হল to each element of small x and capital X this is the main line they are exactly one element capital X this is the main line they are exactly one element of capital Y to each element of small x and capital X they are exactly one element of capital Y this is the main definition এটা মই যদি एग्जांपल এটাও দিব পাৰো ইয়াতে তুমি 1 2 1 2 3 1 এর 1 এর লগত 2 2 লগত এটা মই যদি কও এটো x আৰু এটো y তে ডোমেইন কি হ'ব ডোমেইন হ'ব 1 2 কোডোমেইন 1 2 3 আৰু what is the range 1 2 this is the range this is the main definition okay this is y is equal to fx the value of y at fx এটো ডেফিনেশন বেলেগ একো নাই ওকে তো ইয়াৰ পৰা মই কি পালো মই গোটেইখিনি লাগিলে আমাৰ তোমালোকক লিখি দিছো তোমালোকৰ কাৰণে this is the main definitions of a function very important topic ये तो तुम्हारा खुदा है ये पीछे छोड़ने वाला चीज नहीं है जब तक मैथमेटिक्स में रहेगा तब तक ये डेफिनेशन आपको पीछे छोड़ने वाला इट विल नेवर लेफ्ट यू एट ऑल ओके सो बी केयरफुल try to at first try to understand the what is the definition of a function to কি বস্তু তুমি হেতু জানিবলে ট্রাই কৰা I think everybody clear I think okay let's go to another topic this is functions I have discussed definition of functions from the definition of a function we have the following result ami definition যেটো দিছো তাৰ পৰা আমি কি পাম number 1 the unique element of small y of capital Y is called the value of f at x or the image of x under f it is written as fx that is y is equal to fx কি আছিল ta mane unique element of y of f is called the value of f at x or the image of x under f it is written as y is equal to fx কি কয় তো the image of x under set capital X কি বুলি কয় domain set capital Y to কি বুলি কয় whole codomain সহক্ষেত্ৰ the set of all images of the elements of x under f is called the range of f ইয়াতে যিবিলাক ইমেজ অৰ্ডাৰ যেটো সেট ফৰ্ম হ'ব ইয়াত থাক এটো কয় প্ৰি ইমেজ এটো কয় প্ৰি ইমেজ পূৰ্ব প্ৰতিবিম্ব আৰু এটো কয় ইমেজ প্ৰতিবিম্ব অসমীয়াত কয় কি বুলি কয় প্ৰতিবিম্ব বুলি কয় অসমীয়া মোৰ ইমান ভাল নহয় অসমীয়া আখৰ এটো কয় প্ৰতিবিম্ব এই প্ৰতিবিম্ব বিলাকৰ দ্বাৰা যেটো সেট ফৰ্ম হ'ব হেতু কি বুলি কয় ৰেঞ্জ বুলি কয় আৰু ইয়া কিহেৰে ৰিপ্ৰেজেন্ট কৰে fx denoted by fx বুজি পালা that is fx denoted by fx বুজি পালা that is range হৈছে fx such that small x belongs to কি capital X so define function or definition of পৰা আমি এইকিটা বস্তু পালো একদম শর্টকাটত capital X of domain capital Y codomain y to হৈছে image x to হৈছে pre image a function of কেনেকৈ লেখে f is the functions from capital X to capital Y ইয়াতে এটা আৰু এটা কথা মন ৰাখিবা সদায় the main important point is that
F is the functions from capital X to capital Y to A to koi capital X to koi domain or a capital Y to koi codomain. Definition or for each element of small x and capital X there must be connected with each one element of small y belongs to capital Y. This is the main definition. X or প্ৰত্যেকটো এলিমেন্টৰ বাবে y এর মাত্ৰ এটাকৈ এলিমেন্টৰ লগতে ই ৰিলেচন ফৰ্ম কৰি থাকিব এটাকৈ y এটাকৈ বা এনেকেও ক'ব পাৰো অসমীয়াত x ৰ প্ৰত্যেকটো এলিমেন্টৰ কাৰণে y এর মাত্ৰ এটাকৈহে এলিমেন্ট পোৱা যায় ওকে দিস ইজ দ্য ডেফিনেশন এতিয়া মই ফাংশনৰ দুটামান এক্সাম্পল লৈ লম এক্সাম্পল লৈ মই ডিসকাশন কৰিম যে ফাংশনটো কি কেনেকুৱা ফাংশন হয় নে নহয় ওকে let us take 3 examples I am going to take 3 examples of function so okay এতিয়া মই তিনটা তোমালোকক diagram দিছো I have given you 3 diagrams to discuss functions or mapping to clear the function okay তো এটা তুমি এক নম্বৰ ডায়াগ্ৰামত চোৱাচোন এক নম্বৰ ডায়াগ্ৰাম কিটা মন কৰা সবে 1 or 3 লগত ৰিলেচন 2 8 or লগত 3 6 or লগত ডেফিনেশন মতে for each element of capital X must be associated with one and only element of capital Y এটা চোৱা 1 and 3 লগত 2 ৰে লগত 3 ৰে 6 or লগত yes it's a function ফলন হয় at the same time তুমি 2 to discussion কৰা 2 to discussion কৰিলে সোৱা 1 এ 3 লগত 1 or image 3 7 or image 6 ইয়াতে 5 to থাকি গল আমাৰ 5 to definition মতে কি আছে for each and every element of capital X কিন্তু 5 toৰ কোনো ইমেজ নাই ইয়াত গতিকে definition satisfy কৰিছে নে নাই গতিকে not a function নহয় এটো function আগো ঠিক ইয়াত তুমি সোৱা এটো function হয় নে নহয় 3 আৰু 6 ৰ ইমেজ 9 কিন্তু 8 ৰ তুমি সোৱাচোন 8 এ 2 আৰু 3 লগত ৰিলেচন পাতি আছে তাৰমানে ডেফিনেশন মতে কি আছিলে for each and every element of capital X there must be there must exactly one element of capital Y to soason 8 or লগত 2 আৰু 3 এ প্ৰি ইমেজ সৰি ইমেজ পাই আছো আমি গতিকে এটো হবনে ডেফিনেশন স্যাটিসফাই কৰিছে নে নাই কৰা কাৰণ each element of capital X must be related with each one and only element of capital Y গতিকে F is not a function clear 8 or so 8 this is the main form 8 মই স্টার মাই দিছো এই রিলেশন তোৰ কাৰণে এটো দুটা থাকিব পাৰে 3 আৰু 6 9 ৰ লগত আছে yes it is possible but 8 এ 2 আৰু 3 লগত তানাকা ৰিলেশনস পাতিব নোৱাৰে ডেফিনেশন ভাইলেট কৰি আছে each element of capital X there exactly one element of capital Y এটা এলিমেন্টৰ লগত ৰিলেশনস কৰি থাকিব পাৰিব ইয়াত দুটা এলিমেন্টৰ লগত ৰিলেশনস কৰি আছে so I think from these 3 examples definitions of function is clear according to my point of view তো আমি আজি ডেফিনেশন কেকেলো ডেফিনেশন তো হৈছে খুব ধুনিয়াকৈ ঘৰত চাবা লেখিবা আৰু ডেফিনেশনৰ পৰা মই কি পাইছো খুব ধুনিয়াকৈ ঘৰত চাবা লেখিবা আৰু ডেফিনেশনৰ পৰা মই কি পাইছো ফাংশনটো কি থাকে ডোমেইন আদি ক্ষেত্ৰ কোডোমেইন পৰিসৰ কোডোমেইন সহক্ষেত্ৰ ৰেঞ্জ পৰিসৰ বুলি কয় অসমীয়াত তাৰপিছতে ইমেজ প্ৰতিবিম্ব প্ৰি ইমেজ পূৰ্ব প্ৰতিবিম্ব এইকিটা কথাই আমাৰ ডিসকাশন কৰিব লাগে আৰু এটা টপিক মই এটা ডিসকাশন কৰি দিম হেতু হৈছে I think clear একো ডাউট না থাকিব there is no any doubt there should not be any doubt at all তো লাস্ট টপিক আজি মই ডিসকাশন কৰিম ৰিয়েল
function and real valued function eto discussion ko eto disile HS1 Assam 2020 this define koribo dis a real function aru real valued function or definition to ki bostu etia f is the functions from x to y ekdom moi easily bujai disu eta x or pra y lo eta function hol etia ei domain to jodi r hoy কি হয় ডোমেইন টু যদি r হয় তেতিয়া হলে তাক কয় রিয়েল ফাংশন রেঞ্জ ইজ ইকুয়াল টু যদি r হয় এটো কি হল রিয়েল নাম্বার আর ফাংশনৰ যদি রেঞ্জ টু রিয়েল নাম্বার হয় তেতিয়া হলে তাক কব রিয়েল ভ্যালুড ফাংশন বাস্তব মান বিশিষ্ট ফলন অসমীয়াটোত কয় বাস্তব ফলন অসমীয়াটো ওকে অসমীয়াটো হৈছে এটো হৈছে বাস্তব ফলন আৰু এটো হৈছে বাস্তব মান বিশিষ্ট ফলন এটা ফলনৰ আদি ক্ষেত্ৰটো যদি r হয় রিয়েল নাম্বার মানে রিয়েল নাম্বার যদি হয় তেতিয়া হলে তাক রিয়েল ফাংশন বলে কয় আর ফলনটোৰ পৰিসৰ এটোটো কোডোমেইন এই কোডোমেইনৰ ভিতৰত এটো হৈছে কি কোডোমেইন হয় নহয় ইট ইজ কোডোমেইন হক এটো কোডোমেইনৰ ভিতৰত আমাৰ কি থাকে রেঞ্জ থাকিব এই রেঞ্জটো যদি কি হ'ব লাগিব রেঞ্জটো যদি বাস্তব সংখ্যা হয় তেতিয়া হলে তাক রিয়েল ভ্যালুড ফাংশনস বুলি কয় অসমীয়াটোত কি বুলি কব এটা ফলনৰ আদি ক্ষেত্ৰ যদি বাস্তব সংখ্যা হয় তেতিয়া হলে তাক বাস্তব ফলন বুলি কোৱা হয় আৰু যদি ফলনটোৰ পৰিসৰটো যদি রিয়েল নাম্বার হয় তেতিয়া হলে তাক রিয়েল ভ্যালুড ফাংশন বাস্তব মান বিশিষ্ট ইন ইংলিশ if domain of a function is denoted by r is called real function and if the functions in the range of the functions is equal to r then the function is said to be real valued function eto definition lekhibo disile ebar amar porikhat total okay so real function and real valued function I have discussed in my next class I will discuss different types of function I will discuss different types of function in my lecture 5 in my lecture 5 very important topic these are eblak anytime lagi thakibo amak onko korte okay today I have discussed function and real function and real valued functions diagram okay ma bujai disu so thank you for watching the video please like share and subscribe in my next video I will discuss different types of function বিভিন্ন প্ৰকাৰৰ ফলনবোৰ যেনে বহুপদ ফলন কি একক ফলন কি সিগনাম ফলন কি মডুলাস ফলন কি এবিলাক মই লাষ্ট ক্লাছত ডিসকাশন কৰিম okay thank you see you in my next video thank you very much